नमस्कार एंड स्वागत एपिक्स नॉर्थ ईस्ट लार लिखा नतुन भिडिओ यार आगे देखे गोटे आईफोन्स देखा खूब कम रेट और अपने जाने नॉर्थ ईस्ट सबसे कम रेट जो क्या एप्पल प्रोडक्ट्स पाए बेलेक् एंड्रॉइड प्रोडक्ट्स पाए हल एपिक्स नॉर्थ ईस्ट यार अपने लो मैं देखे गोटे कलेक्शन आमार आईपेड वॉच अपने लिखा नतुन भिडिओ बनाब गई और रेट कब गई सबसे कम रेट दी आस आईपेड मैकबुक वॉच अपने भिडिओ तो और माह जून माहर अफर आपन की दु गई चाय थक भिडिओ आईपेड आम गोटे एवेलेबल आए अपने जाने आईपेड फिफ्थ जेन सिक्स जेन सेवेन जेन एट जेन नाइन जेन टेन जेन एक नर्मल आईपेड हो गल एयर सीरीजरों वन टू थ्री फोर फाइव सीरीजर लोक आईपेड एयर पाई आईपेड एयर वन टू थ्री फोर फाइव सीरीज और टू थाउजेंड ट्वेंटी फोर सीरीजों अपना पाई जा जो एम टू सीरीज है प्रो सीरीजों अपना पा एयर फाइव एयर सिक्स अपने पाई जा प्रो सीरीजों और एम फोर चिपरों जो नतुनक लेटेस्ट आई है सीदा आम सेल कर फर्स्ट लंच हर पीछे अपने इतने पाई जाए अर्डर कर ले तक अपने बारह हजार आरम्भ है देखी से नाइन जेन अपने पाई जा बीस हजार और टेन जेन अपने पाई जा जास्ट अठाईस हजार आम तक एवेलेबल यूर स्टार्टिंग प्राइस है बेसिक मडल जो अपना जिबी थे जिबिर आरम्भ है और बेसिक मडल ये वाईफाई मडल मैं प्राइस कैसो सेलुलर मडलर प्राइस अपना बाढ़ अपने जो जिबी और सेलुलर लय अपर प्राइस बाढ़ आईपेड एयर आम एवेलेबल आज फोर्थ जेन फिफ्थ जेन अपना गोटेखि पाई जा आईपेड एयर आपलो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 
মডেল হয় আপোনালোকে 30,000 পা পাব যিকোনো হেৰি কাৰণে আপোনালোকে অৰ্ডাৰ কৰিবলৈ কাৰণে বা আপোনালোকে যদি ইনকোয়াৰি জানিব আছে আমাক কল কৰক আমাক মেছেজ কৰক আপোনালোকে গোটেইখিনি পাই যাব আপোনালোকৰ ডিটেইলছ কেনেবাকে যদি আমি কেতিয়াবা বিজি থাকো আপোনালোকে দেখিছে ৰাজ থাকে ষ্টৰত কেতিয়াবা যদি আমি ফোনত আপোনালোকে ৰেসপন্ড কৰিব নোৱাৰিব পাৰো তেনেহলে আপোনালোকে আমাক WhatsAppত মেছেজ কৰক আমি লগালগ আপোনালোকক ৰেসপন্ড কৰিম ফটো লাগে ৰিকুৱায়াৰমেণ্টছ কি আছে আপোনালোকক লাগে প্ৰাইচ লাগে আমি গোটেইখিনি আপোনালোকক জনাম প্ৰো সিরিজ আমাৰ তাত এভেইলেবল আছে প্ৰো আপোনালোকে পাই যাব জাস্ট 42,000 পৰা আমাৰ তাত পাই যাব আপোনালোকে প্ৰো সিরিজ গোটেইখিনি এভেইলেবল আছে এইবোৰ দেখিছে সব প্ৰো 13 ইঞ্চৰ আছে 11 ইঞ্চৰ আছে প্ৰো আপোনালোকে আমাৰ তাত পাই যাব তো আপোনালোকে যদি ভাবিছে যে বোলে এইবাৰ আমি এইবাৰ এই মাহত বোলে আমি ল'ব বিচাৰিছোঁ বা কিবা ফিউচাৰ প্লেনিং আছে যে ল'বলৈ কাৰণে আইপেড ল'বলৈ বিচাৰিছে তেনেহ'লে আপোনালোকে এপেক্সত এই নম্বৰত কল কৰক বা আপোনালোকে আমাক ফ'ল' কৰিব পাৰে ইউটিউবত ফ'ল' কৰিব পাৰে আপোনালোকে গোটেইখিনি ষ্টক ডিটেইলছ পাই থাকিব আৰু আপোনালোকক যদি কিবা ডিটেইলছ লাগে লগতে আমি গোটেইখিনি দিবলৈ ৰেডি আছোঁ সদায় আৰু আপোনালোকৰ কাৰণে আমি ৰেডি আছোঁ আপোনাক ছাৰ্ভিচ দিবলৈ ৰেডি আছোঁ আপোনালোকে আহক আৰু বশিষ্ঠ চাৰিআলি আপোনালোকে এড্ৰেছটো জানে বশিষ্ঠ চাৰিআলি এফেক্সত আপোনালোকে আহক আৰু লৈ যাওক ল'ব আছে আইপেড কিন্তু বাজেট আছে কম চ' আহক এফেক্স চাৰিআলিলৈ আৰু আপোনালোকে লৈ যাব পাৰিব খুব কমত EMIত আপোনালোকে লৈ যাব পাৰিব EMIৰ কাৰণে একো কৰিবলৈ নালাগে আপোনালোকৰ যদি গুৱাহাটী এড্ৰেছ থাকে তেনেহ'লে ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড বা আপোনালোকৰ আধাৰ কাৰ্ড পেন কাৰ্ড বেংক ষ্টেটমেণ্ট লৈ আহিব আমি কৰাই দিব পাৰিম আৰু নহয় যদি গুৱাহাটীৰ বাহিৰত যদি হয় তেনেহ'লে ক্ৰেডিট কাৰ্ড আমি চব বেংকৰে একচেপ্ট কৰোঁ আৰু ডেবিট কাৰ্ড SBI HDFC ICICI এক্সিছ পঞ্জাৱ নেশ্যনেল বেংক কোটাক মহিন্দ্ৰা আৰু আপোনালোকে চেণ্ট্ৰেল চাৰ্টাৰ বেংকৰ যদি হেৰি ডেবিট কাৰ্ড EMI আপোনাৰ যদি এলিজিবিলিটি আছে আপোনালোকে জাষ্ট এটা SMS কৰি পেলাই গম পাব পাৰে যে আপোনাৰ এলিজিবিলিটি আছেনে নাই য'তে থাকক ইণ্ডিয়াৰ যিকোনো পাৰ্টত আপোনালোকে থাকক আপোনালোকে তাৰ পৰা পে'মেণ্ট কৰিব পাৰিব ক্ৰেডিট কাৰ্ডৰ থ্ৰুৰে আৰু ডেবিট কাৰ্ডৰ আপোনালোকে এলিজিবিলিটি চেক কৰিব পাৰিব আপোনালোকে ল'ব পাৰিবনে নাই চ' আমি আছোঁ ৰেডি EMI আপোনালোকে ল'ব পাৰিব আৰু এইবাৰ জুন মাহত আপোনালোকে ঘৰত লৈ যাব পাৰিব এটা ব্ৰেণ্ড নিউ আইপেড বা আপোনালোকে ইয়াৰ পৰা আইপেড লৈ যাব পাৰিব আপোনালোকে জানি বহুত সুখী হ'ব যে আমি লৈ আহিছোঁ একদম ভেৰাইটি অফ কালেকশ্যন আপোনাৰ ৱাচৰ আপোনালোকে দেখিব পাৰিছে আমাৰ তাত এভেইলেবল আছে ৱাচ 3, 4, 5, 6, 7, 8 আল্ট্ৰা চিৰিজৰ আছে 9 চিৰিজো আমাৰ এভেইলেবল আছে আল্ট্ৰা 2 আমাৰ তাত গোটেইখিনি এভেইলেবল আছে আপোনালোকে জানে আমি সবচে কম ৰেটত দি আছোঁ ৱাচ 3 আমাৰ তাত এভেইলেবল আছে মাত্ৰ 5,000 পৰা আপুনি দেখিছে ইয়েছ ৱাচ 3 আমাৰ তাত এভেইলেবল আছে মাত্ৰ 5,000 টকাৰ পৰা আপোনালোকে পাই আছে আমাৰ তাত এভেইলেবল ইয়াতে আপোনালোকে দেখিছে গোটেই কালেকশ্যন মোৰ তাত এভেইলেবল আছে এইখিনি খালি দেখাবলৈ কাৰণে আপোনালোকে কালেকশ্যন আছোঁ আৰু আছে আমাৰ তাত কালেকশ্যন আমাৰ চিল্টাকো পাব আপোনালোকে যদি লয় ৱাইফাই পাব আপোনালোকে চেলুলাৰ পাব আৰু আপোনালোকে পাই আছে চিল পেক বা অপেন বক্সৰ আপোনালোকে যেনেকৈ লাগে আপোনালোকে খুব কম ৰেটত পাই আছে এইবাৰ দেখাব গৈ আছোঁ আই ৱাচ স্পেচিয়েল এডিশ্যন আপোনালোকে দেখিছে খুব ধুনীয়া কালাৰ আমাৰ তাত এভেইলেবল আছে কালাৰ গোটেইখিনি এভেইলেবল পাব আপোনালোকে ইয়াতে মাত্ৰ 11,000 পৰা ষ্টাৰ্টিং আৰু এবাৰ কৈ দিওঁ আপোনালোকে এইটো আমি যোনটো ৰেট দি আছোঁ এইটো হ'ল বেচিক মডেলৰ আৰু ইয়াৰে এইটো ৱাইফাই মডেলৰহে আমি ৰেট দি আছোঁ যদি আপুনি চেলুলাৰ প্লাছ ৱাইফাই লয় তেতিয়া ইয়াৰ ৰেটটো বেলেগ হ'ব আৰু আপোনালোকে দেখিছে ৱাইফাই AC কোনো ধৰণৰ স্ক্ৰেচ নাই খুব ভাল কণ্ডিশ্যনত আছে লগতে ষ্ট্ৰেপ আপোনালোকে পাব ইয়াৰ লগত আমি দি আছোঁ জাষ্ট 11,000 AC মডেলটো আই ৱাচৰ লগতে এতিয়া দেখাই আছোঁ আপোনাক 6 চিৰিজৰ আমাৰ তাত গোটেইখিনি এভেইলেবল আছে কালাৰো পাব ৰেড কালাৰ ব্লেক কালাৰ গোটেইখিনি কালাৰ এভেইলেবল পাব 6 চিৰিজ আপোনালোকে পাই আছে জাষ্ট
16,000 পৰা আপোনালোকে 6 সিরিজ পাই আছে ওয়াইফাই সিরিজৰ পৰা আৰম্ভ হয় ৱাট 7 পাই আছে জাস্ট 21,000 পৰা হয় ঠিকে হৈছে 21,000 পৰা ৱাট 7 পাই আছে আহকৰ লৈ যাওক ওয়াচ 8 মাত্র 30,000 পৰা এভেলেবল আছে হয় আনবিলিভেবল রেট 30,000 পৰা ওয়াচ 8 আমি দি আছো অনলাইন তো চাব পাৰে অফলাইন তো চাব পাৰে 30,000 ওয়াচ 8 কত না পায় আমি দি আছো আপোনালোকে আহক আৰু লৈ যাওক তো যি কোনো স্মার্ট ওয়াচ বা ওয়াচৰ যদি আপোনালোকে বেনিফিট জানিব আছে আৰু কিয় পিন্ধিব লাগে তো হয় এটো বহুত হেলথ বেনিফিট থাকে আপোনালোকে যদি কোনোবা ফিটনেছ অরিয়েন্টেড মানুহ থাকে বা নিজৰ হেলথ ঠিক কৰিব বিচাৰে তো তেওঁলোকে ওয়াচ আই ওয়াচ হোক বা যি কোনো স্মার্ট ওয়াচ তেওঁলোকে ইউজ কৰিব পাৰে আপোনালোকে কিমান খোজ কাঢ়িছে আপোনাৰ ব্লাড প্ৰেছাৰ কি বা ইসিজি যদি হৈছে নাই এপল ওয়াচত আপনি গোটেইখিনি ফিচার্স পাব বহুত আগৰ যোনবোৰ পুৰণা সিরিজ আছে তেতিয়া পৰা তেওঁলোকৰ ফিচার ট্ৰেকিং কৰিব পাৰে আপোনালোকে কিমান খোজ কাঢ়িছে নে চাইক্লিং কৰিছে কিমান কেলৰি বাৰ্ণ হৈছে গোটেইখিনি আপোনাৰ ওয়াচৰ ডিটেইলছখিনি ডাটাখিনি আহে লগতে আপোনালোকৰ হেলথ অৰিয়েণ্টেডো হয় হেলথ অৰিয়েণ্টেড আপোনালোকে নিজৰ ওয়াচতে আপোনালোকে চাব পাৰিব নিজৰ ব্লাড প্ৰেছাৰ নিজৰ কিমান কি আপোনালোকৰ হেলথ বেনিফিট আছে গোটেইখিনি আপুনি ওয়াচতে পপ আপ হয় লগতে ওয়াচৰ আপুনি টেলিকমিউনিকেশ্যনৰ আপোনাৰ ফেচিলিটি আছে ভাবি লওক আপোনালোকে বহুতে নাজানিব পাৰে ৱাইফাই প্লাছ যোনটো চেলুলাৰ থাকে চেলুলাৰ ৱাচটো এনেকুৱা হয় যে আপোনালোকৰ ঘৰ ঘৰত যদি কেনেবাকে বা গাড়ীত যদি আপোনাৰ ফোনটো থাকি যায় তেনেহ'লে আপোনালোকে নিজৰ ৱাচত এইটো ফোন আপুনি একচেছ কৰিব পাৰে এনেকুৱা নহয় যে বোলে ফোন লগত নাথাকিলে এনেকুৱা নহয় কিন্তু আপোনাৰ ফোন একচেছ কৰিব পাৰে চ' চেলুলাৰ আপোনাৰ টেলিকমিউনিকেশ্যনতো বহুতখিনি বেনিফিট আছে সেইকাৰণে আপোনালোকক এইবাৰ ৱাচৰ আমি স্পেচিফিকেলি আপোনালোকক দেখাইছোঁ তো আই ৱাচৰ বহুতখিনি বেনিফিট আছে আৰু ইয়াতে ইচিজিও এইবাৰ যোনটো এইট ছিৰিজৰ আছে তাতে ইচিজি আছে আৰু আপোনালোকে নিজৰ হাৰ্টৰ হেৰিখিনি চাব পাৰে বহুত মানুহ এনেকুৱা আহে যোনে হাৰ্টৰ পেচেণ্ট থাকে তেওঁলোকৰ কাৰণে যদি হাৰ্টৰ কিবা বিট খুব বেছি হৈছে বা প্ৰেচাৰ বেছি হৈছে তেওঁলোকে ট্ৰেক কৰি পেলাই সেইটো মনিটৰ কৰি পেলাই নিজৰ একশ্যন ল'ব পাৰে চ' এটা কাহাৱত আছে নহয় যে প্ৰিভেনশ্যন ইজ বেটাৰ দেন কিয়'ৰ চ' সেই প্ৰিভেনশ্যনটো লোৱাটো বেছি বেটাৰ হয় আৰু আপোনালোকে এটা ৱাচ ল'ব পাৰে বা নিজৰ পেৰেণ্টছক গিফ্ট কৰিব পাৰে ওয়াচ আল্ট্রা আমার তাত এভেলেবল আছে ওয়াচ আল্ট্রা 1 আর ওয়াচ আল্ট্রা 2 দুটাই আমার তাত এভেলেবল আছে আর আপনাদের দেখাব গৈ আছো বহুতে হুদে ওপেন বক্স কি হয় এ হয় ওপেন বক্স হ্যাঁ জাস্ট সিল খোলা থাকে এ ওপেন বক্স আপনার এই মানে ইনটেক থাকে স্ট্রিপস আপনি সাও পারে গটেখিনি ইনটেক থাকে এইসো হ্যাঁ ইনটেক থাকে গটে স্ট্রিপস আপনার ইনটেক থাকিব গটেখিনি ইনটেক আপনি গটেখিনি বস্তু পাই যাব আমার তাত সিল প্যাকটো আপনাদের আমার তাত খুব কম রেটত পাবো তো আহক আর লৈ যাও এফেক্সত অকল আইপেডে নহয় আপোনালোকে স্যামসাং হোক বেলেগ মডেলৰ হোক কোম্পানীৰে হোক আপোনালোকে আমাৰ তাত পাব যদি আপোনালোকে কিবা বুকিঙো কৰিব বিচাৰিছে স্পেচিফিক মডেলছটো আমাৰ লগত আপোনালোকে পাব স্মাৰ্ট ৱাচো আছে স্যামসাঙৰ 5 ছিৰিজ 4 ছিৰিজ লেটেষ্ট ছিৰিজবিলাক আমাৰ তাত এভেলেবল আছে স্যামসাঙৰ টেবলেট আমাৰ তাত গোটেই আছে S9 ছিৰিজ 8 ছিৰিজ S7 ছিৰিজ X6 ছিৰিজ লাইট ছিৰিজ গোটেইকেইটা টেবলেটো আমাৰ তাত এভেলেবল আছে চ' আপোনালোকে ইয়াতে দেখিছে গোটেইখিনি এভেলেবল আছে আপোনালোকে আহক আৰু যদি আপোনালোকৰ যদি দূৰৰ পৰাও যদি ফোন কৰিছে অল অভাৰ ইণ্ডিয়াৰ পৰা আমাৰ তাত কল আহি থাকে ছাবস্ক্ৰাইবশ্যন কৰিছে আমাক ভাল পায় আপোনালোকে মৰম দি আছে চ' আপোনালোকে এনেকৈ মৰম আমাক সদায় দি থাকিব আমাক লাইক ছাবস্ক্ৰাইব কৰক আৰু এইবাৰ এই জুন মাহত আমাৰ হায়েষ্ট আপোনালোকৰ আমি গিফটিং কৰি আছোঁ চ' আপোনালোকক গিফ্ট দিবলৈ কাৰণে আমি সাজু আছোঁ যোনে আমাক 5টা যোনজন ছাবস্ক্ৰাইবাৰ আছে তেওঁলোকৰ লাকি ছাবস্ক্ৰাইবাৰ যোনে আমাক ভাল ৰেটিং দিছে বা ভাল কমেণ্ট কৰিছে তেওঁলোকক আমি দি আছোঁ 5টা ৱাচ ফ্ৰী ৱাচ আমাৰ ফালৰ পৰা আমি দি আছোঁ আপোনালোকে সাজু হওক আৰু আমাক ছাপৰ্ট কৰক আৰু লৈ যাওক এই ফ্ৰী ৱাচ আৰু লগতে চ' আমাৰ প্ৰত্যেকটো মডেলৰ লগতে এটা আপোনালোকে ফ্ৰী গিফ্ট পাব আমাৰ ফালৰ পৰা চ' এটা এফেক্সত এটা মেণ্ডেটৰী হয় এটা ৰিচুৱেল বুলি ক'ব পাৰে যে গিফ্ট আমি দিওঁৱে চ' সেই গিফ্টটো আপোনালোকক এইবাৰ দিবলৈ গৈ আছোঁ চ' আপোনালোকে আহক আমাৰ পৰা পাৰ্চেচ কৰক আৰু গিফ্ট লৈ যাওক ঘৰত আছে মোবাইল পুৰণা ল'ব আছে আইপেড মন বা ঘড়ি ল'ব মন আছে বা কাৰোবাক ঘৰ গিফ্ট দিবলৈ মন আছে তো আপোনাৰ ঘৰত পুৰণা মোবাইল হওক এণ্ড্ৰইড হওক লেপটপ হওক মেকবুক হওক বা পুৰণা আইপেডে পুৰণা হওক আপগ্ৰেড কৰিব মন আছে তো আপোনালোকে আহক এফেক্স নৰ্থইষ্টলৈ আৰু লৈ যাওক আপোনালোকৰ মন পচন্দৰ আইপেড য়েছ আমি হায়েষ্ট এক্সচেঞ্জ ফেচিলিটি দিওঁ আপোনালোকে যদি ইয়াতে লৈ আহে বিল মেণ্ডেটৰী হয় বিল আপোনালোকৰ লাগিবই আৰু এটা আই ডি প্ৰুফ আমি ৰাখোৱে চ' এইখিনি যদি আপোনালোকৰ আছে আৰু দেখিছে যে আমাৰ বোলে আপোনালোকৰ আপগ্ৰেড কৰিব মন আছে তো যিকোনো বস্তু আমি এক্সচেঞ্জ কৰোঁ আপোনালোকে আইপেড হওক ৱাচ হওক আপোনালোকৰ মেকবুক হওক যিকোনো আপোনালোকে লৈ আহিব পাৰে আৰু আপগ্ৰেড কৰি পেলাই আপোনালোকে লৈ যাব পাৰে লগতে যদি বিচাৰিছে চেল কৰিবলৈ কাৰণে আপোনাৰ পুৰণা মেকবুক ফোন বা যিকোনো আপোনাৰ ৱাচ আপোনালোকে যদি আমাৰ তাত চেল কৰিব বিচাৰিছে তাত আপোনালোকে লৈ আহিব ইয়াতে আপোনালোকক এইটো বেষ্ট ভেলুৱেশ্যন দিয়া যায় তো এইবাৰ আপোনালোকক দেখালোঁ আইপেড আৰু ৱাচৰ আমাৰ কালেকশ্যন এই কালেকশ্যন একোৱে নহয় আপোনালোকে যেতিয়া আহিব দেখিব আমাৰ কালেকশ্যন বহুত বেছি আছে জাগা নাই দেখাবলৈ কাৰণে সেইকাৰণে ইমানখিনিয়ে দেখাইছোঁ চ' আপোনালোকে আমাক মৰম দি থাকিব লাইক ছাবস্ক্ৰাইব কৰক আমাক
আৰু আমাৰ বস্তু শ্বেয়াৰ কৰিব, আমাৰ লিংক শ্বেয়াৰ কৰিব, যেন আপোনালোকে আৰু বেলেগে আৰু গম পায় আমাৰ কথা। আমি নৰ্থ ইষ্টৰ সবতছে কমত দি আছো, মেকবুক, আই ৱাচ, মোবাইল ফোনছ যিয়ে হওক আমি সবতছে নৰ্থ ইষ্টৰ কমত দি আছো, সবতছে হায়েষ্ট ডিস্কাউণ্ট আমি দি আছো। আপোনালোকে আমাক সাজেশ্যন দিয়ক যে আমি কেনেকৈ আমাৰ নিজৰ ছাৰ্ভিচ বা আমাৰ প্ৰডাক্টছ আমি ইম্প্ৰুভ কৰিব পাৰোঁ। যদি কিবা ছাজেশ্যন আছে আমি আমাক ডাইৰেক্টলি মেইল কৰিব পাৰে, কল কৰিব পাৰে, মোৰ নম্বৰত মেছেজ কৰিব পাৰে আপোনালোকে। মই সদায় একচেচেবল আছোঁ, আমাৰ টিম আপোনালোকৰ কাৰণে সদায় একচেচেবল আছে, সদায় আপোনালোকৰ কাৰণে যি ছাপৰ্ট লাগে আমি দিবলৈ ৰেডি আছোঁ। চ' এইবাৰ আমি যিহেতু আমি আইপেড আৰু ৱাটছৰ আমি ভিডিঅ' বনালোঁ, নেক্সট ভিডিঅ'ত আমি বনাব গৈ আছোঁ মেকবুকৰ। চ' মেকবুকৰ ডিটেইলছ কি কি আমাৰ তাত এভেইলেবল আছে, ষ্টক কিমান আহিব আৰু প্ৰাইচ কিমানত আপোনালোকে পাব গৈ আছে, হিউজ মেকবুকত আমি ডিল দিব গৈ আছোঁ। চ' আপোনালোকে নেক্সট ভিডিঅ'টো চাই থাকক আৰু এই ভিডিঅ'টো আপোনালোকে মৰম দিয়ক। আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ এই ভিডিঅ'টো চোৱাৰ কাৰণে আৰু আমাক ছাপৰ্ট কৰাৰ কাৰণে। আহক আৰু লৈ যাওক।